নমস্কাৰ। এটি দীঘলীয়া বিৰতিৰ মাজত মই আপোনালোকৰ মাজলৈ পুনৰ ঘূৰি আহিছোঁ ছাত্ৰ ছাত্ৰীসকলৰ এটা খবৰ লৈ। খবৰটো হ'ল ইন্দিৰা গান্ধী ৰাষ্ট্ৰীয় মানৱ সংগ্ৰহালয় নামৰ এটি সংগ্ৰহালয়ে, যিটো ভূপালত অৱস্থিত আৰু এইটো চৰকাৰী সংগ্ৰহালয়, আৰু এওঁলোকে ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে এটা কুইজ কম্পিটিশ্যন পাতিছে। সকলো শ্ৰেণীৰ ছাত্ৰ ছাত্ৰী আৰু কোনো কেটেগৰি নাই, সকলোৱে এই সকলো ছাত্ৰ ছাত্ৰী এই মানে কুইজ প্ৰতিযোগিতাটোত ভাগ ল'ব পাৰিব। আৰু কুইজ প্ৰতিযোগিতাটো ভাগ লোৱাৰ আগতে মই আপোনালোকক দেখুৱাই দিছোঁ ক'ত গৈ কেনেকৈ আপোনালোকে ইয়াত ভাগ ল'ব পাৰিব। চাওক, এই পেজটোত আপোনালোকে প্ৰথমতে আহক, যিকোনো ব্ৰাউজাৰত আপোনালোকে টাইপ কৰক ইন্দিৰা গান্ধী ৰাষ্ট্ৰীয় মানৱ সংগ্ৰহালয়। তাৰপিছত আপোনালোকে এইটো মুখ্য পেজত অহাৰ পিছত এইটো ইয়াত অপশ্যন আছে প্ৰশ্নোত্তৰী 3, তাৰ আপোনালোকে ক্লিক কৰি দিয়ক। ক্লিক কৰাৰ পিছত এটা নতুন উইণ্ড' অ'পেন হ'ব, চাই লওক আপোনালোকে। চাওক, ইয়াত আহিছে, ইয়াত আপোনাৰ তেওঁলোকৰ যিখিনি লিখিব লগা আছে তেওঁলোকে লিখি দিছে। আৰু এইটো হ'ব অনলাইন কুইজ প্ৰতিযোগিতা, যিটো অহা 25 ফেব্ৰুৱাৰী ৰাতিপুৱা 10 বজাত অ'পেন হ'ব লিংকটো। লিংকটো দিয়াই আছে, আৰু ৰাতিপুৱা 25 ফেব্ৰুৱাৰী, অহা 25 ফেব্ৰুৱাৰীৰ পৰা হ'ব ৰাতিপুৱা 10 বজাত এই কুইজ প্ৰতিযোগিতাটো অ'পেন হ'ব, আৰু পিছদিনা 26 ফেব্ৰুৱাৰী ৰাতিপুৱা 10 বজালৈ এই কম্পিটিশ্যনটো চলি থাকিব। এইখিনি সময়ৰ ভিতৰত আপোনালোকে যিকোনো এটা সময়ত আহি এই প্ৰতিযোগিতাত ভাগ ল'ব পাৰিব। আৰু যিসকলে পুৰস্কাৰ সম্পৰ্কে জানিব বিচাৰে মই কৈ দিওঁ, প্ৰথম পুৰস্কাৰ 2000 টকা কেছ পুৰস্কাৰ আছে, দ্বিতীয় পুৰস্কাৰ 1500 টকা, তৃতীয় পুৰস্কাৰ 1000 টকা, আৰু এবছৰৰ কাৰণে বিজেতাসকলক মানে সংগ্ৰহালয়ৰ সদস্যতা পদ দিয়া হ'ব। যি সদস্য পদৰ কাৰণে তেওঁলোকে কোনো ধৰণৰ টকা খৰচ কৰিব নালাগে। আৰু কুৱেশ্যনবিলাক আহিব, কুইজ প্ৰগ্ৰেমটোৰ কুৱেশ্যনসমূহ হ'ব তেওঁলোকৰ সংগ্ৰহালয়ৰ ওপৰত। ইয়াত আপোনালোকে দেখিছে ৱেবছাইটটোত তেওঁলোকে 7টা ভিডিঅ' দি ধৰিছে, 7টা ভিডিঅ'ৰ আপোনালোকে যি মানে গোটেইকেইটা চাই এই সংগ্ৰহালয়ৰ বিষয়ে জানিব পাৰিব, আৰু এই সংগ্ৰহালয়ৰ ওপৰতে তেওঁলোকে কুৱেশ্যন কৰিব। আৰু আপোনালোকে ইয়াত যিকোনো এটা ভিডিঅ'ত আপুনি ক্লিক কৰি চাব পাৰে, ক্লিক কৰি চাই আপোনালোকে ইউটিউবত এনেকৈ দেখা দিব, চাই লওক ভিডিঅ'টো। ইয়াত তেওঁলোকৰ সংগ্ৰহালয়ৰ ওপৰত ভিডিঅ' দিয়া আছে, এই সম্পৰ্কে আপোনালোকে ভিডিঅ' চাই আপোনালোকে জানি লওক কম্পিটিশ্যনৰ পূৰ্বে, আৰু জনাৰ পিছত আপোনালোকে নিজেই এই বিষয়ে বুজি পাই যাব। এতিয়া আমি আকৌ আগৰ পেজটোলৈ আহিলোঁ, এয়া 7টা ভিডিঅ' আছে, 7টা ভিডিঅ' আপোনালোকে চাই ল'ব পাৰিব। তাৰপিছত তেওঁলোকৰ কিছুমান নিয়ম সম্পৰ্কে ইয়াত লিখি দিয়া আছে গোটেইখিনি। এইটো লিংক আছে, এই লিংকটোত আপোনালোকে অহা 25 ফেব্ৰুৱাৰী ৰাতিপুৱা 10 বজাত ক্লিক কৰি আপোনালোকে মানে প্ৰতিযোগিতাটোৰ ভিতৰত সোমাব পাৰিব। আৰু যিসকলে পুৰস্কাৰ নাপায় তেওঁলোকে হতাশ হোৱাৰ প্ৰয়োজন নাই, তেওঁলোকক প্ৰতিযোগিতাখনত ভাগ লোৱাৰ কাৰণে মিনিষ্ট্ৰী অফ কালচাৰৰ তৰফৰ পৰা তেওঁলোকক অংশগ্ৰহণকাৰীৰ মানপত্ৰ প্ৰদান কৰা হ'ব। আৰু 25 ফেব্ৰুৱাৰী ৰাতিপুৱা 10 বজাত আপোনালোকে কোনো ধৰণৰ বিশেষ ফৰ্ম ফিল আপ কৰাৰ প্ৰয়োজন নহয়, মাত্ৰ হিন্দী বা ইংলিছত নিজৰ নামটো লিখিব লাগিব, এটা ইমেইল দিব লাগিব আৰু এটা মোবাইল নম্বৰ দিব লাগিব, এইখিনি তেওঁলোকক দিব লাগিব। আৰু পুৰস্কাৰ যিসকলে বিজয়ী হ'ব তেওঁলোকৰ নাম মানে মাহৰ শেষৰ ফালে মানে 30 তাৰিখে ঘোষণা কৰাব, ইয়াত লিখাই আছে ঘোষণা কৰিব কেতিয়া বিজেতা কৈ ঘোষণা হৰ মাহ 30 তাৰিখে কি যায়গৈ, 30 তাৰিখে কৰা হ'ব। আৰু তেওঁলোকে এইটো প্ৰতি মাহে এইটো কৰাৰ এটা সংকল্প লৈছে, প্ৰতি মাহে কৰিলে তেওঁলোকে ইয়াত এই ৱেবছাইটত আপোনালোকে গম পাই যাব, আৰু প্ৰতি মাহৰ শেষৰ 30 তাৰিখে 30 তাৰিখে তেওঁলোকে বিজয়ীসকলৰ নাম ঘোষণা কৰিব। প্ৰশ্ন থাকিব 30টা মুঠ, ইয়াক তেওঁলোকে লিখি দিছে গোটেইখিনি, যিখিনি আপোনালোকে পঢ়ি ল'ব, মানে অসুবিধা হ'লে ইয়াত কিছুমান ফোন নম্বৰ দিছে তেওঁলোকে সুধি ল'ব পাৰে। আৰু আপোনালোকে ভিডিঅ'কেইটা সেই যিকেইটা ভিডিঅ' ৱেবছাইটত দিয়া হৈছে সেই ভিডিঅ'কেইটা চাওক, আৰু সেই মানে সেই ভিডিঅ'কেইটাৰ ওপৰতে কুৱেশ্যন আহিব বুলি তেওঁলোকে কৈছে, আৰু সেই ভিডিঅ'কেইটা চাই আপোনালোকে প্ৰতিযোগিতাত অংশগ্ৰহণ কৰক। মোৰ ফালৰ পৰা শুভেচ্ছা থাকিল, আমাৰ ইনচাইড এছৰ তৰফৰ পৰা সকলোকে মই শুভেচ্ছা জনালোঁ যিসকলে এই প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিম বুলি ভাবিছে। আৰু মই এনেকুৱা আপোনাক সকলোৱে সদায় এনেকুৱা ভিডিঅ' লৈ আহোঁ, আপোনালোকে মোৰ ভিডিঅ'ৰ লগত জড়িত হোৱাৰ কাৰণে আমাৰ চেনেলটোৰ লগত জড়িত হওক। ধন্যবাদ, আজিলৈ সামৰিছোঁ।